পঞ্চম দিনাও উদ্ধার অভিযান অব্যাহত আছে দেবভূমি উত্তরাখণ্ডৰ সুৰংগত আবদ্ধ শ্রমিকৰ উদ্ধাৰৰ বাবে উত্তৰ কাশীৰ সুৰংগত আবদ্ধ হৈ আছে 40 জনকৈ শ্রমিক আৰু বৰ্তমানেও কিন্তু উদ্ধাৰকাৰী দলে উদ্ধাৰ কৰিব পৰা নাই সেই সুৰংগৰ পৰা এছডিআৰএফ এনডিআৰএফ আৰু সেনাবাহিনীয়ে অহৰ্নিশে অব্যাহত ৰাখিছে উদ্ধাৰ কাৰ্য শ্রমিকসকলক খাদ্য আৰু পানীৰ যোগান ধৰাৰ ব্যৱস্থা কৰিছে উদ্ধাৰকাৰী দলে সেনাৰ হেভি ড্ৰিলিং মেচিনেৰে আজিৰে পৰা চলিব উদ্ধাৰ অভিযান আবদ্ধ শ্রমিক কেইজনক উদ্ধাৰৰ বাবে নৰৱে আৰু থাইলেণ্ডৰ বিশেষ দলৰো সহায় লৈছে ভাৰতে সেনাৰ হেভি ড্ৰিলিং মেচিনৰ সহায়ত উদ্ধাৰ অভিযান সফল হলে আজি নিখাৰ ভাগলৈ শ্রমিক কেইজনক উদ্ধাৰ কৰিবলৈ সক্ষম হোৱাৰ আশা প্রকাশ কৰিছে উদ্ধাৰকাৰী বাহিনীয়ে উদ্ধাৰ অভিযান অব্যাহত আছে কিন্তু এই পৰ্যন্ত উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই উত্তৰাখণ্ডৰ সুৰংগত যি উদ্ধাৰ অভিযান পঞ্চম দিনৰ সেই সন্দৰ্ভৰ শেহতীয়া খবৰ আমি আপোনালোকক জনাই আছো আৰু যিহেতু নিৰ্মাণ সুৰংগত আবদ্ধ হৈ পৰিছিল কাম কৰি থকা অৱস্থাত কেইবাগৰাকীও শ্ৰমিক আৰু সেই শ্ৰমিকৰ দলটোত আছে দুগৰাকীকৈ অসমৰ শ্ৰমিকো আৰু তেওঁলোকক খাদ্য লগতে পানীৰ যোগান ধৰি থকা হৈছে উদ্ধাৰকাৰী দলে অবিৰতভাৱে তেওঁলোকক খাদ্য আৰু পানীৰ যোগান ধৰি আছে কিন্তু এই মুহূৰ্তলৈ তেওঁলোকক উদ্ধাৰ কৰিব পৰা নাই নৰৱে আৰু থাইলেণ্ডৰ বিশেষ দলৰ এতিয়া সহায় ল'বলগীয়া হৈছে ভাৰতে